কিমান কেজি হলে মাছটো 21 কেজি 21 কেজি কোর পৰা আহিছে এটা হাওড়া হাওড়া পার কেজি কিমান এটা পার কেজি এতিয়া তোমার কেজি আমি বেছি 350 টাকা কেজি বেছি হ্যালো গাইস কি খবর আপোনালোকর আহা কৰো হকুলৰ ভাল মই সফিকুল আৰু আপোনালোকে চাই আছে ক্রেজি আছে ব্লগার 02 ইউটিউব চেনেলটি অন্যতম ব্লগ তো গাইস আজি গৈ আছো আমি সুলুং মাছ বজাৰলৈ কাৰণ আপোনালোকে সকলে গম পাই আজি হল বিহুৰ বজাৰ তো বিহুৰ বজাৰত আপোনালোকে সকলে গম পাই সুলুং মাছ বজাৰটো এটা বহুত ডাঙৰ মাছ বজাৰ সেই মাছ বজাৰত গৈ আছো আমি তো মোৰ লগত দিলদাদা আছে আজি কেইটামান ধৰি যিখিনি ব্লগ পাই আছে মোৰ লগত দিলদাদা থাকিব আৰু মানে আজি গৈ আছো সুলুং মাছ বজাৰলৈ আৰু আপোনালোকক মাছ বজাৰখন দেখাম আৰু আপোনালোকক সকলোকে ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ যাতে সকলোৰে বিহুটো ভালে ভালে পাৰ হয় যাতে কোনোৰে কোনো ক্ষতি নহয় তো ভোগালী বিহুৰ শুভেচ্ছা জনাই আপোনালোকক ভিডিঅ'টো আৰম্ভ কৰিছোঁ তো সকলোৱে যাতে ভালে ভালে থাকে তো সেইকাৰণে এতিয়া ব'লক আমি মাছ বজাৰলৈ যাওঁ চাৰিটা বজাত উঠিয়েই ৰেডি হলো আৰু যাবলৈ আপোনালোকক দেখাম বাৰু সুলুং বজাৰত ফাইনেলি আহি পালো আৰিমৰা এতিয়া আমি গৈ আছো সুলুং বজাৰত সুলুং বজাৰত গৈ আছো ইয়াৰ ৰুট নেশ্যনেল হাইৱে নেশ্যনেল হাইৱে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ নহয় এইটো 37 নং ইমান কুৱালিটি আপোনালোকে সকলোৱে গাড়ী অলপ লাহে লাহে চলাব নিজৰ চেফটি থাকিব আনকো চেফটি থাকিব আৰু গাইজ ফাইনেলি আহি পালো এয়া হ'ল সুলুং বজাৰ তো এতিয়া বোলক আমি ভিতৰৰ পৰা যাওঁ আৰু মাছখিনি চাওঁগৈ গৈ দাদা কিমান কেজি হ'লে মাছটো 21 কেজি 21 কেজি ক'ৰ পৰা আহিছে হাওড়া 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 পাৰ কেজি কিমান ভিতৰফালে আহিছে লৈ আছা কি প্ৰকাণ্ড প্ৰকাণ্ড মাছ এয়া হ'ল বৰালি মাছ আৰু এয়া হ'ল বাহু আৰু লগতে বৰালিও আছে তিনিটা বজাৰত বহুত মানুহৰ ভিৰ এয়া চাওক বহুত মানুহে মাছ কিনিব আহিছে আৰু বজাৰৰ ভিতৰত প্ৰকাণ্ড মাছ মানে বজাৰৰ ভিতৰত হায়েষ্ট ডাঙৰ মাছটো হ'ল এইখনেই মাছ 21 কেজি ওজনত বিকেট মাছ বহুত আহিছে মাছ কিনিবলৈ আৰু আমি আহিছোঁ বিহুৰ বজাৰত মাছ কিমান ডাঙৰ ডাঙৰ উঠে সেইখিনি চাবলৈ গোটেই বজাৰতে ঘূৰি আছোঁ মাছ চাই আছোঁ কিন্তু গোটেই বজাৰত দেখা গৈছে চিতল মাছ যে কওঁ আমি ইমান ডাঙৰ ডাঙৰ এইটো মাছেই বেছি আৰু এটা কথা গাইজ এয়া চাওক হাতখন যে আহি আছে এই হাতখন কিন্তু মোৰ নহয় এই হাতখন হ'ল এজন দাদাৰ দাদাই বাৰু কি ক'লা আপোনালোকক শুনক এবাৰ দাদাই কৈ আছে চেনেলৰ নামটো ক'ব লাগে লোকেল মানুহ যদি ছাবস্ক্ৰাইব কৰি দিব বুলি দাদাজন হ'ল জখলা বন্দাল যেতিয়া মই মাছৰ ভিডিঅ'খিনি কৰি আছিলোঁ তেতিয়া দাদাজনে সুধিলে তুমি কি ব্লগিং কৰি আছা নেকি পিছত মই ক'লোঁ অঁ মই ভিডিঅ' বনাইছোঁ পিছত দাদাজনে নিজৰ পকেটৰ পৰা মোবাইলখন উলিয়াই মোৰ হাতত দিলে আৰু ক'লে তোমাৰ চেনেলটো ছাৰ্চ কৰা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া তেতিয়া সঁচাকৈয়ে বহুত ভাল লাগিছে এনেকৈ ছাপৰ্ট কৰক আৰু আগুৱাই লৈ যাওক দাদাজনক অহা ধন্যবাদ জনাইছোঁ তো আজি আহিছোঁ সুলুং বজাৰত ইয়াৰ পিছফালে চাব পাৰিছে এইখনে হ'ল সুলুং বজাৰ যিখন বহুত ডাঙৰ মাছ বজাৰ হয় বহুত প্ৰকাৰৰ মাছ বহুত ডাঙৰ ডাঙৰ মাছ মানে মাছ চাই মই আচৰিত হৈ গ'লোঁ বহুত ডাঙৰ ডাঙৰ হয় এয়া হ'ল বৰালি বাহু বিকেট আকৌ চিতল বহুত প্ৰকাৰৰ মাছ মানে বহুত ভাল লাগিছে আজি বজাৰত আহি বিহুৰ বজাৰ আৰু ইয়াৰ চাওক বিকেট মাছ এইটো হ'ল 18 কেজি হাতহ এই বিকেট মাছ 3টা উঠিছে বজাৰত বহুত ডাঙৰ ডাঙৰ বজাৰত অহাৰ পিছত যে চালোঁ চাৰিওফালে যোনফালে আপুনি চাই খালি চাব মাছ আৰু মাছ খালি গোটেই বজাৰত মাছেই মাছ মোৰ পিছফালে যে চাই আছে খালি মাছ একদম ডাঙৰ ডাঙৰ প্ৰকাণ্ড প্ৰকাণ্ড মানে মোৰ চাই বহুত ভাল লাগিছে মাছ এয়া হ'ল বজাৰ সুলুং পাইকাৰী মাছ বজাৰ নগাঁও অসম ওপৰত লিখাই আছে আৰু গাইজ আপোনালোকে বিহুত কোনে কিমান ডাঙৰ মাছ কিনিলে কোনে কি মাছ কিনিলে কি মাছ খাব আপোনালোকে কি মাছ খাই ভাল পায় আপোনালোকে কমেণ্ট কৰি জনাব চাম কোনে কি মাছ খাই ভাল পায় বাৰু
তো গাইস আজির ভিডিও এখিনি আছিল যদি ভিডিওটো ভাল লাগে সাবস্ক্রাইব লাইক শেয়ার এন্ড কমেন্ট করিবো আর আপোনাক সকলোকে ভুগালিবো রুবেশ জনালো।